নমস্কাৰ বন্ধু বান্ধৱীসকল, মই গীতাঞ্জলি আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মোৰ ভালে, আপোনালোকৰ বাৰু ভালেনে? মোক কেনেকুৱা লাগিছে আজি জনাব। আমাৰ কলেজখন আপোনালোকে আগতে যিহেতু দেখিছেই মোৰ ভিডিঅ'ত, এতিয়া আজি আমাৰ কলেজত নৱাগত আদৰণি সভা আছে, তাত মই নাচিম বুলি ভাবিছোঁ। এজনী আমাৰ দেহা, তাত মই আজি নাচিম বুলি ভাবিছোঁ। তাৰপিছত নচাৰ ভিডিঅ' আপোনালোকক দেখাম বাৰু। এতিয়া মই কলেজ যাম আৰু ফাৰ্ষ্ট মোৰ লগৰজনী যোনজনীৰ লগত নাচিম তাই ঘৰত যাম, তাইক ল'ম স্কুটিতে। বাচন্তিখন উলিয়াই থৈছোঁ আৰু মোক কেনেকুৱা লাগিছে আপোনালোকে জনাব। সম্পূৰ্ণকৈ দেখা নাই, কেনেকুৱা লাগিছে মোক জনাব। ভাল লাগিছেনে? এতিয়া মই আহি মোৰ লগৰজনী ঘৰ পালোহি, আপোনালোকক মোৰ লগৰজনী দেখা। হাই কৰ। হাই। এয়া আমি এতিয়া ইয়াত ওলাম ভালকৈ। ঘৰত মোক খোপা বান্ধিবলৈতো বা নাই, বা ঘৰত নাই, তাকে এতিয়া ইয়াতে মই অকণ ওলাম। ওলাই মেলি আপোনালোকক কলেজত বাকীখিনি দেখাই আছোঁ। এয়া আহি আমি কলেজত আহি পালোহি। কলেজত চবে এয়া প্ৰায় নচালে চালিয়ে, আৰু এইজনী মোৰ লগৰজনী, আমি যে নাচিম বুলি কৈছিলোঁ। এয়া অলপ পিছত আমাৰ আপোনালোকে নচা ভিডিঅ'টো চাবলৈ পাব। তেতিয়ালৈকে মই অলপ কিছু কলেজৰ হেৰি দৃশ্য দেখাবলৈ লৈছোঁ। যিহেতুকে ঘৰৰ পৰা আহোঁতে সোনকালে আহিছিলোঁ, তাত একো খোৱা নহ'ল, তো এতিয়া আমি যাম কেণ্টিন, কিবা এটা খাম। জ্যোতি, সেয়া আছে তৃষ্ণা, নয়ন, এইখন আমাৰ কলেজখন। আপোনালোকে যিহেতুকে আমাৰ আগৰ ভিডিঅ'ত দেখিছে কলেজখনৰ গোটেই চৌহদটো, আৰু আকৌ এবাৰ দেখাই দিবলৈ আপোনালোকক বিচাৰিছোঁ। এইফালে এইফালে আমাৰ কলেজ। ঠিক আছে, চাই থাকোঁ। আৰু আমি এতিয়া কেণ্টিনত কিবা এটা খাই ল'লোঁ। তাৰপিছত আমাৰ মানে নাচটো চাবলৈ অলপ দেৰি হ'ব, কাৰণ অহা দেৰি হ'ল, নামটো দিয়া খেলি মেলি কৰিলে আকৌ শেষত দিবলগীয়া হ'ল। তো দেখাম বাৰু, অলপ দেৰি আছে, চাই থাকক পিছলৈ। Oh,
ছটা দহ মই আহি কলেজৰ পৰা ঘৰত পালোহি। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে নতুন গৈছে আৰু তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটি দবাই দিব।